জীবনৰ আটাইতকৈ ডাঙৰ ভুল আছিল চাগে মই সেই গানটো গোৱা আৰু সেই গানটোৰ পৰা মই সদায় মুক্তি বিচাৰিছোঁ জীৱনটোৰ পৰা ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে এনেকুৱা কাৰোৰ লগত বিশ্বাসঘাতকতা নহওক আমি অসমৰ ৰাইজে কেতিয়াও কেব মানি নলওঁ কিয় মানি লওঁ যে জয় আই অসম কেব আমি নামানো কেব আমি নামানো কেব আমি নামানো জয় আই অসম কাকলৈ সম্পূৰ্ণ স্থিতি মোৰ আগৰ পৰা একেই আছে কাৰ ওপৰত যদি মোক কোনোবাই প্ৰশ্ন সোধে যে আপুনি কা ছাপৰ্ট কৰে নে কা আপুনি এগেইনষ্ট কৰে তো মই দোষটো মোৰ এটা কথাই কওঁ যে মই কা ছাপৰ্ট কৰিছোঁ মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ ভুল আছিল চাগে মই সেই গানটো গোৱা আৰু সেই গানটোৰ পৰা মই সদায় মুক্তি বিচাৰিছোঁ জীৱনটোৰ পৰা ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে এনেকুৱা কাৰোৰ লগত বিশ্বাসঘাতকতা নহওক ইলেকশ্যনত অসমত আকৌ বিজেপি চৰকাৰ হ'ব এইটো এইবাৰ ভালকে ইলেকশ্যন একেবাৰে কাম আকৌ এবাৰ বিজেপি চৰকাৰ বুলি কৈছোঁ আৰু মইতো দিবলৈ আছোঁ আকৌ এবাৰ মোদী চৰকাৰ গানটো মই জানো আকৌ এবাৰ মোদী চৰকাৰ এবাৰ কৈছোঁ দিওঁ আকৌ এবাৰ বিজেপি চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ একদম ইনোনে ভক্ত বদল দিয়ে জজবাত বদল দিয়ে জিন্দগী বদল দি 119 পে ইতনি আচ্ছি পার্টনারশিপ তলি ও ভাই মারো মুঝে মারো মারো মুঝে মারো মারো